Tinisukia Zilar, Pengiri Tekeri Watoi Gaot, Wings of Saints and a group Tekeri Hakarudugot, Niza Karjaloyot, Nisa Driba Biruti Hosagota Hobano Sitohoi. Hosagota Hobar Adore Tinisukia Humanity Foundation of Hobaputi Mohendra Buruai. Hosagota Hobat, Margaret Homoskebok to Hanisamukti Kendra Protestapo Grupongo Gui, Satroneta, Umananda Mudo Moran, Kopil Guhai, Rupom Moran, Nobon Ilbora, Novosit Boren Nobora, Horobzuti Bora Logote, and Kebagora Kubikist of Yoktu posted Hake. উক্ত কার্যকুশীৰ মাজতে জিলাখনৰ ছয়গৰাকী যুৱকে নিচা মুক্ত হোৱাৰ কেবা বছৰ হোৱাৰ পৰাই মাতৃয়ে জন্ম দিয়া জন্মদিন উদযাপন নকৰি নিচা মুক্ত হৈ দ্বিতীয় জীৱন লাভ কৰাৰ বাবে কেক কাটি উদযাপন কৰে নিচামুক্তি কেন্দ্ৰৰ পৰা যেতিয়া আজি 4টা বছৰ সম্পূৰ্ণ হৈছে নিচা নকৰাকো ভাল লাগিছে বহুত আজি বহুত দূৰ দূৰৰ পৰা আমাৰ লগৰ বন্ধুবিলাক আহিছে বহুতক চিনি পাইছোঁ হয়তো বহুতক চিনি নাই পোৱা তথাপিও যে আহিছে আমাৰ গাঁৱলৈ আমাৰ বিশেষ আজি এই প্ৰগ্ৰেমটোৰ কাৰণে তো সকলোকে ধন্যবাদ জনাইছোঁ আৰু নিচা নাখাই থাকি বহুতেই মজা লাগিছে মানে আজিৰ দিনত না শুতে না খাওঁতে না আজি নহয় একচুৱেলি কালিৰ দিনটোতে মোৰ 500 দিন সম্পূৰ্ণ কৰিলোঁ ভগৱানৰ আশীৰ্বাদত জীৱনত যে নিচাটোৰ পৰা হাত সাৰিব পাৰিম বুলি নকৰাকৈ একো থকা নাই চব কৰি গ'লো আজিৰ দিনত নিচাটো নকৰি যে আজি সভাখন আমাৰ উদ্দেশ্য আছিল আমাৰ সভাখন আজি আয়োজন কৰা আমাৰ যিসকল আমাৰ গাঁৱত এই গাঁওখন আমাৰ নিচাৰে ভৰপূৰ হৈছে আৰু আমি এই গাঁওখনতে বাস কৰি থাকোঁ আমি যিহেতু নিচামুক্তি কেন্দ্ৰৰ পৰা আহি আজি 50তকৈ অধিকজন যুৱক নিচামুক্ত হৈ আছোঁ আৰু আমি এই 50জন যুৱকে একত্ৰিত হৈ এটা নিচাৰ মুক্ত পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ আজি আমাৰ গাঁৱৰ বিভিন্ন পদবীত থকা যুৱ সংঘৰ হওক গাঁওৰক্ষী বাহিনী হওক গাঁও বুঢ়া হওক আমাৰ সংগঠনৰ সদস্যসমূহক লৈ আমি আজি সভালৈ আমন্ত্ৰণ কৰিছোঁ আৰু তেওঁলোকৰ পৰা আমি সহায় সহযোগ একান্তই বিচাৰিছোঁ যাতে আমি নিচাটোৰ কিদৰে আমাৰ গাঁৱৰ পৰা দূৰত হ'ব পাৰোঁ আৰু যিসকল নৱপ্ৰজন্ম আছে সেইসকলক আমাৰ গাঁৱত কেনেধৰণে আমি প্ৰচেষ্টাত গ'লে আমি নিচাৰ পৰা দূৰত আনিব পাৰিম সেই সন্দৰ্ভত আজি এই সভাখন আয়োজন কৰা হৈছিল আপোনালোক সাংবাদিক বন্ধুসকললৈ আন্তৰিক শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ উইংস অফ চেঞ্চ গ্ৰুপৰ সমূহ কৰ্মকৰ্তালৈ অভিনন্দন তথা শুভকামনা জনাইছোঁ যিহেতু আজি এই এখন অতি ভিতৰুৱা অঞ্চল টেকেৰি গাঁও ইয়াত আজি এখন ড্ৰাগছৰ ওপৰত অৰ্থাৎ মাদক দ্ৰব্যৰ ওপৰত যি সজাগতা সভা অনুষ্ঠিত কৰিছে ইয়াক লৈ মই বাইকুৰী এজন ৰিকভাৰিং ড্ৰাগ এডিক্ট হিচাপে আজি ইয়াত উপস্থিত থাকি বহুত নিশ্চয় আনন্দিত হৈছোঁ আৰু কাষতে আছে আমাৰ শ্ৰদ্ধাৰ ৰূপম গগৈ ডাঙৰীয়া ককাইদেউ তেখেতলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এইখিনিতে এই থলীৰ পৰাই আমাৰ সমূহ অসমবাসী ৰাইজলৈ এটা আহ্বান জনাব বিচাৰিছোঁ যে যিহেতু বৰ্তমান সময়ত গাঁৱে ভূঞে চহৰে নগৰে হয়তো আমাৰ প্ৰধান সমস্যা বুলিবলৈ এটাই হৈ আছে ড্ৰাগছ এই মদমদ ড্ৰাগছ এই মদমদ ড্ৰাগছৰ কবলত আজি বহু যুৱক প্ৰজন্ম বৰ্তমান অন্ধকাৰ দিশে গতি কৰিছে বহুতো মৃত্যুমুখত পৰিছে আৰু এই ড্ৰাগছৰ পৰা পৰিত্ৰাণ পাবলৈ হয়তো সমস্যা আছে যেতিয়া সমাধানো আছে ঠিক তেনেকৈ এই বৰ্তমান সময়ত গাঁৱে ভূঞে বহুতো যুৱক নিচামুক্ত যুৱক জন্ম হৈ উঠিছে যিহেতু বিভিন্ন অনুষ্ঠানত চিকিৎসালয়ত জৰিয়তে আৰু এইসকলৰ নেতৃত্বত যাতে এনেকুৱা ধৰণৰকৈ গাঁৱে ভূঞে সজাগতা সভা অনুষ্ঠিত কৰে আৰু ৰাইজসকলক সজাগতা কৰে আৰু অঞ্চলটো যাতে ড্ৰাগছমুক্ত অৰ্থাৎ নিচামুক্ত কৰিবৰ বাবে যি চেষ্টা কৰে সেই হেতুকে গাঁৱৰসমূহ দল সংগঠন তথা সচেতন ব্যক্তিসকলক এক বিনম্ৰ অনুৰোধ জনাইছোঁ আৰু গাঁওখনত যাতে ড্ৰাগছমুক্ত হওক নিচামুক্ত হওক তাৰে কামনা কৰিছোঁ আৰু যিহেতু পৰিয়ালৰ প্ৰতিজন লোকৰে এইটো এটা ডাঙৰ সমস্যা গতিকে সকলো অসমবাসী ৰাইজক বিনম্ৰ অনুৰোধ জনাইছোঁ এই ড্ৰাগছ নিৰ্মূল কৰিবলৈ সকলোৱে ওলাই আহক আৰু সকলোৱে যুঁজ দিয়ক আৰু আমাৰ নৱপ্ৰজন্মসকলক ৰক্ষা কৰক ধন্যবাদ আজি আমাৰ এই গাঁওবোৰে যিমানখিনি অঞ্চল আছে ন আজি নাই কমেও আপোনাৰ ধৰক এই গাঁওসমূহত আমাৰ 50% ল'ৰা আজি নিচামুক্ত হৈ আছে আৰু যিহেতু তেখেত আমাৰ টেকেৰি অঞ্চলৰ যুৱ সংঘ আৰু যোনসকল
যুবক আছে তেখেতলোকে কলে যে আজি আমি এনেকুৱা এটা অনুষ্ঠান কৰিব লৈছোঁ আৰু আমি এই পদক্ষেপটো শলাগিছোঁ এইটো কাৰণে যে ধৰক আজি এই অনুষ্ঠানটোৰ যোগেদি যোন যোন নিচাত আজি আসক্ত হৈ আছে তেখেতলোকেও এটা আশা বিৰঙি গৈছে যে ধৰক আমিও এটা এখেতসকলৰ লগতে নতুন জীৱন পাম বুলি। মার্গেটাৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট অসম টুডে।